এই পাঁচটা চিন যদি দেখা দিয়ে জানি ল'ব, এক দুদিনতে হৈ যাব নৰ্মেল ডেলিভাৰী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টোত আমি জানিম এনেকুৱা পাঁচটা চিনৰ বিষয়ে যিটো গৰ্ভাৱস্থাৰ যিটো ডেলিভাৰী সময় আহি পাইছে বুলি গম পোৱা যায়। ঠিক আছে বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে এও মানে এই কথাটো জনাৰ তেওঁৰ উৎসুকতা থাকে যে তেওঁ গৰ্ভধাৰণ কৰাৰ পিছৰ পৰা যে তেওঁৰ ডেলিভাৰী কেতিয়া হ'ব, এইটো জনাৰো মানে উৎসুকতা থাকে এজনী গৰ্ভৱতী মহিলা। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তনো দেখা যায়, যেনে মানে হয় এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায় যিটো হৰ্মনৰ বাবে হয়। আৰু যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতাৰ লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰাও জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰতৰ লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰ্মনৰ পৰিৱৰ্তনো দেখা যায়। বন্ধু বান্ধৱীসকল, আজি মই এনেকুৱা চাৰিটা চিনৰ বিষয়ে ক'ম, যদি আপোনালোকে দেখে এজনী গৰ্ভৱতী মহিলাৰ গাত, তেন্তে জানিব যে এক দুদিনতে হৈ যাব নৰ্মেল ডেলিভাৰী বুলি। আহক তেন্তে সেই লক্ষণকেইটাৰ বিষয়ে জানি লওক। এক নম্বৰতে প্ৰাইভেট পাৰ্টত বিষ, গৰ্ভাৱস্থাৰ যিটো নৱম মাহ পৰাৰ পিছৰে পৰা যদি এজনী গৰ্ভৱতী মহিলাৰ যদি খুব প্ৰাইভেট পাৰ্টত বিষ হৈ আছে বা অলপ অলপ সময়ৰ পিছতে এজনী গৰ্ভৱতী মহিলাই বাথৰুম দৌৰে, তেন্তে জানিব যে এইটো মানে নৰ্মেল ডেলিভাৰীৰে চিন হয় আৰু তেওঁৰ মানে যিকোনো মুহূৰ্ততে তেওঁ ডেলিভাৰী হ'ব পাৰে বুলি। দ্বিতীয়তে বগা পানী, মানে গৰ্ভাৱস্থাৰ যিটো নৱম মাহ পৰাৰ পিছৰে পৰা যদি এজনী গৰ্ভৱতী মহিলাৰ বগা পানীৰ সমস্যাও দেখে, তেন্তেও জানিব যে এক দুদিনতে মানে ডেলিভাৰী হৈ যাব বুলি। তৃতীয়তে কঁকালত বিষ, যেতিয়া এজনী মহিলাৰ প্ৰসৱৰ সময় আহি পৰে, তে সেই সময়ছোৱাত কি হয়, এজনী গৰ্ভৱতী মহিলাৰ কঁকালত খুব বিষ থাকে, তেন্তেও জানিব যে এক দুদিনতে মানে এজনী গৰ্ভৱতী মহিলাৰ ডেলিভাৰী হৈ যাব বুলি। লগতে পানী যোৱা, যিটো এমনিউটিক ফ্লুইড বুলি কোৱা হয়, যদি সেই ফাটি যায় বা এজনী গৰ্ভৱতী মহিলাৰ প্ৰাইভেট পাৰ্টৰ পৰা যদি অলপ অলপকৈ পানী যাই আছে, তেন্তে জানিব যে আৰু বেছি দেৰি নাই, মানে গৰ্ভৱতী মহিলা মানে নৰ্মেল ডেলিভাৰী হ'ব বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে চাৰিটা চিন যদি দেখা দিয়ে, তেন্তে জানিব যে এক দুদিনতে হৈ যাব নৰ্মেল ডেলিভাৰী তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। ঠিক আছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে, তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।